পুলিচ বুলি ভয় খায় আৰু কিছুমান হোম গাৰ্ডো আছে মোক সঁচা পুলিচ বুলি চেলুটো দিয়ে এনেকুৱা পইণ্টবিলাকত আৰু তেনেকুৱা বহুত হৈছে ট্ৰেফিকো আহি পেলাই কেতিয়াবা ছাৰ বুলি ভাবে সেই কেৰেক্টাৰটো মই কৰি কৰি এতিয়া নিজকে যে মই সজাই আহিছি আৰু সঁচাই মই প্ৰশাসনৰ এজন মানুহ সেই বস্তুটো ফিল হয় আৰু ইউনিফৰ্মযোৰ পিন্ধিলে সেই ইউনিফৰ্মযোৰ প্ৰতি এটা সন্মান অহা হৈ গ'ল সৰুৰ পৰা মোৰ এটা ড্ৰিমো আছিলে মই পুলিচৰ আৰু দুবাৰ পাইছিলোঁ মোৰ মায়ে মানে পচন্দ কৰা নাছিল কাৰণে মই যোৱা নাছিলোঁ প্ৰথমতে মই যিহেতু দহ বছৰ আপোনালোকে ভৰি থৈ পাৰ কৰি এঘাৰ বছৰত আপোনালোকে ভৰি থ'লে প্ৰথমতে এগৰাকী পুলিচ এছ আই হিচাপে আপোনাৰ অনুভৱ কেনেকুৱা ইয়াত কাম কৰি এইটোতো অলপ বেলেগ অনুভৱ আচলতে চিৰিয়েলখনত আমাক এনেকুৱা কৰি দিলে ৰাইজেও কৰিলে আৰু পুলিচখিনিও আমাক বহুতখিনি মৰম কৰিলে নিজৰ যিটো মই এছ আই একচুৱেলি মোৰ আই চি কেৰেক্টাৰটো সেই কেৰেক্টাৰটো মই কৰি কৰি এতিয়া নিজকে যেন মই সজাই আহিছি আৰু সঁচাই মই প্ৰশাসনৰ এজন মানুহ সেই বস্তুটো ফিল হয় আৰু ইউনিফৰ্মযোৰ পিন্ধিলে সেই ইউনিফৰ্মযোৰ প্ৰতি এটা সন্মান অহা হৈ গ'ল মানে আৰু সৰুৰ পৰা মোৰ এটা ড্ৰিমো আছিলে মই পুলিচৰ আৰু দুবাৰ পাইছিলোঁ মোৰ মায়ে মানে পচন্দ কৰা নাছিল কাৰণে মই যোৱা নাছিলোঁ হয় সঁচাই হয় এছ আইৰ পোষ্টত পোৱাৰ পিছতো মই মানে যোৱা নাছিলোঁ একচুৱেলি মোৰ মাৰ কাৰণে তেওঁ বিচৰা নাছিলে আৰু গুৰুত্বপূৰ্ণ কথা প্ৰথমবাৰ হয়তো আপোনালোকে গম পাইছে যে যিগৰাকী আপোনালোকে কেমেৰাৰ সন্মুখত আপোনালোকে এছ আই দেখি আছিল সঁচাকৈ তেওঁ দুবাৰকৈ এছ আই বা পুলিচ অফিচাৰৰ কাৰণে তেওঁ নিযুক্তি লাভ কৰিছিল কিন্তু ব্যক্তিগত কাৰণে যাব নোৱাৰিলে কিন্তু বাকী কওকচোন এই কেনেকুৱা লাগিছে যে আজি দহ বছৰ যিহেতু থলে পাৰ কৰি এঘাৰ বছৰ আপোনালোকে সোমালে যেতিয়া আপুনি পুলিচৰ ইউনিফৰ্মযোৰ পিন্ধি যায় বাহিৰলৈতো যায়েই চাগে কিবা কামত ব্যক্তিগত কামত ড্ৰেছ কেতিয়াবা চেঞ্জ কৰিবৰ কাৰণে সময় নাথাকে বা ঘপককৈ আপুনি ঘৰৰ পৰা ড্ৰেছযোৰ পিন্ধি আহিব লগা হয় ৰাস্তাত এনেকুৱা অনুভৱ হয়নে যে আপোনাক পুলিচ বুলি কোনোবাই যে বাইক চেক ৰখাই দিছে বা নাই নাই তেনেকুৱা বহুত হৈছে পুলিচ বুলি ভয় খায় আৰু কিছুমান হোম গাৰ্ডো আছে মোক সঁচা পুলিচ বুলি চেলুটো দিয়ে এনেকুৱা পইণ্টবিলাকত আৰু তেনেকুৱা বহুত হৈছে ট্ৰেফিকো আহি পেলাই কেতিয়াবা ছাৰ বুলি ভাবে হয় আপোনাৰ আচলতে পুলিচে যিটো মেজাজ থাকিব লাগে মানে ড্ৰেছৰ সৈতে বা গ্ৰুমিঙৰ যিটো থাকিব লাগে সেই গ্ৰুমিঙৰ পৰা আৰম্ভ কৰি গোটেইখিনি এগৰাকী পুলিচ বিষয়াৰ যি থাকিব লাগে গোটেইখিনি আপোনাৰ চৰিত্ৰৰ পৰা আৰম্ভ কৰি আপোনাৰ বডি লেংগুৱেজৰ পৰা আৰম্ভ কৰি গোটেইখিনি বস্তুত মানে বিচাৰি পোৱা যায় আৰু সেইটো কাৰণে দহ বছৰ আপুনি কাম কৰাৰ পিছত মানুহে ভাবিবই নোৱাৰে যে আপোনাক বেলেগ এটা চৰিত্ৰত বা বেলেগ এটা অভিনয় কৰিব আপোনাক সেই তেনেধৰণৰ কাৰণে মানুহ এতিয়া মই এই সময়ত উপস্থিত আছোঁ আপোনাক মই এইযোৰ ড্ৰেছত মই আজিলৈকে ব্যক্তিগতভাৱে আপোনাক মই এনেদৰে বা এনেকুৱা ড্ৰেছত মই দেখা নাছিলোঁ মই টিভিত দেখিছিলোঁ বা ছ'চিয়েল মিডিয়াৰ আপোনালোকৰ ইউটিউব বা যিবিলাক ফেচবুক আছে তাত দেখিছিলোঁ প্ৰথমবাৰ মই আপোনাক এইযোৰ ড্ৰেছত দেখি মই নিজে কিবা আচহুৱা যেন অনুভৱ কৰিছোঁ বাৰু আৰু কি ক'ব এতিয়া এই অসমৰ জনতাক কি ক'ব আপুনি অসমৰ জনতাক সঁচাই বহুত ধন্যবাদ আমি এই দহ বছৰে বহুত তিতা মিঠা অভিজ্ঞতা পাৰ কৰিলোঁ কিন্তু আমাৰ গোটেই টীমটোৰ এটা একতা আছে আৰু আমি টীম ৱৰ্ক হিচাপে কাম কৰি গৈ আছোঁ চ' ৰাইজে তেনেকৈ আমাক সদায় মৰম আশীৰ্বাদ কৰি যাওক আমি যাতে আৰু দহ বছৰ এনেকৈ আগুৱাই যাব পাৰোঁ সেয়ে আপোনালোকৰ আগত আশীৰ্বাদ বিচাৰিছোঁ ধন্যবাদ মই আপোনাক ধন্যবাদ জনাইছোঁ প্ৰীতম বৰুৱা খাৰঘৰীয়া আহি থাকে আচলতে মই খাৰঘৰীয়া হিচাপে ভাবিয়ে ল'লোঁ যে আপোনাৰ উপাধিটো খাৰঘৰীয়াই নেকি প্ৰীতম বৰুৱা তেখেতে অভিনয় কৰা যিখন ধাৰাবাহিক দহ বছৰ কিয় বিছ বছৰ ত্ৰিছ বছৰ ভাৰতৰ দ্বিতীয় কিয় ভাৰতৰ প্ৰথম দীৰ্ঘতম ধাৰাবাহিক হিচাপে অসমৰ পৰা প্ৰতিনিধিত্ব কৰে যাতে সেই যিটো সন্মান প্ৰথমৰ যিটো সন্মান প্ৰথম হাৰীৰ সন্মান লাভ কৰক তাৰ বাবে আমি ব্যক্তিগতভাৱে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সমগ্ৰ পৰিয়ালটোক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ NB News সহজ সরল ভাষাত নবভারতর কথা